নমস্কাৰ, এছামি চেনেল ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। মই মজিদ। বন্ধুসকল, যোৱা কেইবাদিনৰ পৰা ৰাজ্যত অব্যাহত আছে নেৰানেপেৰা বৰষুণ, আৰু এই মুহূৰ্তত ৰাজ্যবাসীৰ মনত প্ৰশ্ন এটাই যে ৰাজ্যত আৰু কিমান দিনলৈকে বৰষুণ থাকিব বা বতৰ ফৰকাল কেতিয়া হ'ব। আৰু এই মুহূৰ্তত ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য জনাইছে যে ৰাজ্যত আৰু কিমান দিনলৈকে বৰষুণ থাকিব। আজি মই আপোনালোকক এইটো ভিডিঅ'ত জনাম যে ৰাজ্যত আৰু কিমান দিনলৈকে বৰষুণ অব্যাহত থাকিব। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ়, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু তাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, আগন্তুক দুটা সপ্তাহত ৰাজ্যত অধিক বৰষুণ হোৱাৰ সম্ভাৱনা আছে। অহা দুটা সপ্তাহত ৰাজ্যত অধিক বৰষুণ হোৱাৰ সম্ভাৱনা আছে, লগতে তাপমাত্ৰাও কিছু পৰিমাণে হ্ৰাস হোৱাৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সদৰি কৰা তথ্য অনুসৰি অসমত অহা দুটা সপ্তাহত প্ৰচুৰ পৰিমাণে বৰষুণ হ'ব পাৰে, লগতে সাধাৰণতকৈও তাপমাত্ৰা কিছু পৰিমাণে হ্ৰাস হোৱাৰ সম্ভাৱনা আছে। 12 জুনৰ পৰা 23 জুনলৈকে বতৰ ডাৱৰীয়া হৈ থাকিব বুলি সদৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা। তাৰোপৰি ঠাইভেদে অহা 3টা দিনত ধাৰাষাৰ বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বুলি সদৰি কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। উল্লেখযোগ্য যে মৌচুমী বতাহৰ বাবে এইবাৰ অন্যবাৰতকৈ পূৰ্বে বাৰিষাৰ বৰষুণ আহিছে ৰাজ্যলৈ। বিগত কেইবাদিনো ধৰি ঠাইভেদে ধাৰাষাৰ আৰু পাতলীয়া দুই এজাক বৰষুণ আহি আছে। বন্ধুসকল, আপোনালোকে নিশ্চয়তে বুজি পাইছে আগন্তুক দুটা সপ্তাহত ৰাজ্যত অধিক বৰষুণ হোৱাৰ সম্ভাৱনা আছে বুলি সদৰি কৰিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই।